আজি বৰপেটা জিলাৰ ৰূপসী উন্নয়ন খণ্ডৰ হৰিচলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ 17 গৰাকীৰ পৰা গোপালকৰ মাজত বিতৰণ কৰা হয় 5 কেজি আৰু 10 কেজিৰ জগ। পূৰবীৰ কালগাছিয়া জোনৰ এক্সিকিউটিভ অফিচাৰ ৰণবীৰ দত্তই জানিব দিয়া মতে 2022-2023 চনলৈ নিয়মীয়া আৰু চৰ্তসমূহ পূৰণ কৰি যিসমূহে গোপালকে গাখীৰ প্ৰদান কৰি আহিছে যোগ্যতা ভিত্তিত সিহঁতৰ মাজত আজিও বিতৰণ কৰা হয় জগসমূহ। ইয়াৰ আগতেও 8খনকৈ গাই গৰু উক্ত দুগ্ধ উৎপাদক সমিতিখনে পোৱা বুলি আমাক খদৰি কৰে। হয়, ইতিমধ্যে আপোনালোকে দেখিছে আমাৰ জগ বিতৰণ কাৰ্যসূচী প্ৰায় সমাপ্ত হৈছে ইয়াতে খৰিচলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ। ইয়াত জগ ধৰক আমাৰ খুব মিনিমাম ফাৰ্মাৰ্ছে পাইছে, আজি ধৰক 70 জনে পাইছে ন, আজি 70 জনেহে পাইছে যিহেতু আমাৰ জড়িত হৈ আছে প্ৰায় 75-80 জন ফাৰ্মাৰ। আমি আশা কৰোঁ যে সকলোৱে জগ পাবলৈ সক্ষম হওক। আৰু কি হয়, এটা স্কীমত যেতিয়া বস্তু এটা আহে, সেই বস্তুটো আহোঁতে খুব বিবেচনা কৰি পেলাই কোনে পাব উপযুক্ত ফাৰ্মাৰ্ছকহে দিয়া হয়। এতিয়া ঠিক তেনেদৰে দাদাহঁতে আমাৰ ছেক্ৰেটেৰী আছে উপস্থিত, তেখেতলোকে এটা ক্ৰাইটেৰিয়া বনাই পেলাই উলিয়াই ল'লে যে কোনে 10 লিটাৰ পাব, কোনে 5 লিটাৰ জগ পাব, সেই অনুপাতে কোনে কোনে পাব নিৰ্ধাৰণ কৰি পেলাই আজি মেক্সিমাম ফাৰ্মাৰ্ছক দিবলৈ সক্ষম হৈছে। আৰু কিছুদিন আগতে আমাৰ এইখন ছ'চাইটিতে প্ৰায় 8টা গিৰ গৰু পাবলৈ সক্ষম হৈছে। এনেকুৱা ধৰণৰ স্কীম আমাৰ আহিয়ে থাকে যিহেতু তেওঁলোক অলৰেডি ৰেজিষ্টাৰ্ড ছ'চাইটি। এতিয়া মই অনুৰোধ কৰিম বাকী সকলোকো যিবিলাক ছ'চাইটি আমাৰ ৰেজিষ্টাৰ্ড হোৱা নাই তেখেতলোকে যাতে সোনকালে ৰেজিষ্ট্ৰেশ্যনৰ কাম আগবঢ়ায় আৰু ৰেজিষ্টাৰ্ড কৰে আৰু অসম চৰকাৰৰ যিবিলাক সুবিধা সেইখিনি আদায় কৰে তেওঁলোকে যেন। আৰু আজি ফাৰ্মাৰ্ছসকল যথেষ্ট উৎফুল্লিত হৈছে আৰু 2 এজনেতো ইতিমধ্যে কৈছে তেওঁলোকে সদায় জড়িত হৈ থাকিব আৰু গাখীৰৰ যিহেতু মানদণ্ডৰ ওপৰত তেওঁলোকে দামটো নিৰ্ধাৰণ কৰে আৰু সেইটো খুব তেওঁলোকে ভাল পাইছে যিহেতু কিছুমানে ধৰক 2 নম্বৰী কৰে, পানী সৰহকৈ লৈ আনে, তাত দাম নিদিয়ে। সেইটো তেওঁ ফাৰ্মাৰ্ছসকলে স্বীকাৰ কৰিছে যে আমি যিটো কোৱালিটিৰ গাখীৰ আনো সেই কোৱালিটিৰ আমাৰ দাম পাওঁ। আৰু ঠিক অনাগত দিনত আমি আৰু চেষ্টা কৰোঁ তেওঁলোকে যাতে গাখীৰৰ কোৱালিটি আৰু বঢ়াব পাৰে, সেইকাৰণে আমাৰ ডক্টৰৰ টীমো আছে। অনাগত দিনত আমি এই খৰিচলা কলগাছিয়া এই অঞ্চলত আমি আৰু 2জন ডক্টৰ ইয়াতে কণ্টিনিউ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। হয়, আজি যিটো জগ দিয়া হৈছে ইতিমধ্যে আমি কৈছোঁৱে যে গাখীৰ যিমানখিনি দিয়া হৈছে যিসকল 2টা কেটেগৰীত মেম্বাৰ আছে, এটা হৈছে আমাৰ পাৰ্মানেণ্ট মেম্বাৰ যিখিনি এক্টিভ হৈ আছে আজিলৈকে গাখীৰ দি আছে, মিনিমাম 200 দিন যিসকলে গাখীৰ দিছে ছ'চাইটিত তেওঁলোক হৈছে পাৰ্মানেণ্ট মেম্বাৰ, আৰু যিবিলাকে 200 দিনৰ কম হয় তেওঁলোক হৈছে ফ্লাইং মেম্বাৰ, তেওঁলোক সদস্য হোৱাগৈ নাই, তেওঁলোক পৰাৰ জাষ্ট গাখীৰ দিয়ে আৰু যায়। এই তেনেকুৱা ফাৰ্মাৰ্ছ কিছু বঞ্চিত হৈছে, যিবিলাক ৰেগুলাৰ দি নাই দিয়া তেওঁলোক কিছু বঞ্চিত হৈছে। আমি অনুৰোধ কৰিম দাদাক যে আৰু আমাৰ তেওঁলোকেও দাবী জনাইছে অসম গভৰ্ণমেণ্টক যে আৰু যিসকল পৰা তেওঁলোকক দিব পাৰিলেহে আৰু ইয়াতে গাখীৰৰ ৰিভলিউশ্যনটো আৰু আগবাঢ়িব। আজি যিহেতু খুব কম, আজি প্ৰায় 700 লিটাৰ গাখীৰ প্ৰডাকশ্যন কালেকশ্যন হৈ আছে এখন সমবায়ত। তেওঁলোকে আশা কৰে যে এই 700টো ডাবল হৈ যাওক, 1500 লিটাৰলৈ তেওঁলোকে টাৰ্গেট কৰিছে 1500 লিটাৰ হওক। মই পূৰবী ডায়েৰী অৰ্থাৎ পশ্চিম অসম দুগ্ধ উৎপাদক সমবায় সংঘৰ এজন এক্সিকিউটিভ, আমাৰ প্ৰকিউৰমেণ্টৰ ইনপুট দায়িত্বত মই আছোঁ আমাৰ এই কলগাছিয়া জ'নত। এইটো তাৰমানে কি জগটো বিতৰণ কৰা হৈছে আপোনাৰ গাখীৰৰ ওপৰত ফাৰ্মাৰগিলা আমাৰ যাতে গাখীৰ লৈ আনাতে কিবা সুবিধা হয়, তাৰ কাৰণে আমাৰ পৌৰবীৰ পৰা আমাক এইখিনি সুবিধা দিছে আৰু সেইখিনি সুবিধা আমি ফাৰ্মাৰক দি দিছোঁ। আপোনাৰ 10 কেজি আছে আৰু 5 লিটাৰৰ আছে 2টা কোৱালিটি। 10 লিটাৰৰ কিমানটা জগ বিতৰণ কৰিলে আজি? 10 লিটাৰৰ আপোনাৰ 27টা কৰিছোঁ আৰু আপোনাৰ 5 লিটাৰৰ আপোনাৰ মিনিমাম 40টা কৰাইছে। মোৰ নাম আছৰুদ্দিন, মই খৰিচলা আঞ্চলিক দুগ্ধ উৎপাদক সমবায় সমিতিৰ ছেক্ৰেটাৰী হওঁ। আমি আগতে দিছিলোঁ 14-15 কেজি, এতিয়া বৰ্তমান 6-7 কেজি, 8 কেজি 9 কেজি আহে। 10 দিন মাজত 2 দিন দিয়া নাই, আগতে দিছোঁ 7 কেজি 8 কেজিকৈ ডেইলি। আজি আপুনি পূৰবীৰ পৰা কি পালোঁ? আজি এটা জগ পালোঁ, নাম ভালে আছে, মনটো খুচি লাগিছে, যাতে আগে পিছে আৰু পাবাৰ আশা থাকিব যদি ৰেগুলাৰ দিওঁ। পৌৰবীটো মানে বহুত মানে চব কোম্পানীতকৈ মানে পৌৰবীটো মানে ভাল বুলি সবায়ে কয়, আমিও মানে ভালে কৈ আছোঁ। ফয়জুদ্দিনা আহমেদ, খাটাগুচি। আজি মোৰ 1.5 বছৰ হ'ল। আজি আমি পৌৰবীৰ পৰা জগ এখন পালোঁ, 10 লিটাৰৰ জগ এখন পাইছোঁ। ভাল লাগিছে, নাই আমাৰ তৰফৰ পৰা মই 1.5 বছৰৰ পৰা যে গাখীৰ দি আছোঁ, হা আৰু কিবা কিবি পাইছোঁ আমি, আৰু আজি জগ পালোঁ, ভাল লাগিছে। আৰু
আগত তো দিনত কিবা এটা পাম বলে আশা আছে সেই আশাতে গাখীর আমার ভাল লাগিছে গাখীর কিনে দিয়ে আছো জগ জগটো পাই কিনে ভাল লাগিছে ন মাস আজি আপনি জগ কেটা পাল তিনটা পাইছো গাখীর 600 লিটার মান দিয়া ছয়শ লিটার কিলোত দশ দিনত আবাদি তিনটা ভাল লাগিছে কলকাতা আইনাল হকৰ ৰিপৰ্ট নিউজ 365 অসম।